মেথছ আছে আম ইউটিউব চেনেলটোলৈ তোমালোকক স্বাগতম জনাইছোঁ মোৰ নাম হ'ল ৰক্তিম আজি আমি আলোচনা কৰিবলৈ গৈ আছোঁ আজি আমি আলোচনা কৰিম দশমান শ্ৰেণীৰ বিজ্ঞানৰ যিটো বিজ্ঞান আছে বিজ্ঞানৰ মই চেপ্তাৰ টেনটো আৰম্ভ কৰিছিলোঁ চেপ্টাৰ টেনটো তাৰে দুটা ক্লাছ দিয়া হৈছিলে পাৰ্ট ওৱান পাৰ্ট টু তোমালোকে লিংকত চাবা লিংকত পাই যাবা এতিয়া আমি নেক্সট যিকেইটা আছে আমাৰ সেইকেইটাৰ পৰা আলোচনা কৰিছোঁ নেক্সট আমি গোলাকাৰ দাপোনলৈকে পঢ়িছিলোঁ গোলাকাৰ দাপোন পঢ়ি আছিলোঁ আমি দাপোন পঢ়ি আছিলোঁ গোলাকাৰ দাপুনৰ আমি কি পঢ়ি আছিলোঁ গোলাকাৰ দাপোনৰ আমি গোলাকাৰ দাপোন কি সেনেকৈ প্ৰতিবিম্ব কেনেকুৱা গঠন কৰে গোলাকাৰ দাপোনৰ আমি আজি গোলাকাৰ দপোনৰ ৰশ্মিচিত্ৰবিলাক চাম আজি গোলাকাৰ্ড আপোনাৰ আমি ৰশ্মি চিত্ৰবিলাক চাম তাৰ ৰশ্মি চিত্ৰবিলাক জনাৰ আগতে আমি কথা এটা জানিব লাগিব গোলাকাৰ দাপোন ইতিমধ্যে আমি গম পাইছোঁ গোলাকাৰাপোন দু প্ৰকাৰৰ গোলাকাৰ দাপোন দুই প্ৰকাৰৰ এক নম্বৰটো হৈছে উত্তল অঁ অৱতল বুলিয়ে হৈছে এক নম্বৰত অৱতল দুই নম্বৰত উত্তল দাপোন অবতল দাপোন আৰু উত্তল দাপোন ইতিমধ্যে আমি এইকেইটা শিকি আহিছোঁ আৰু অবতল দাপোনবিলাক কেনেকুৱা আৰু সদায় আমি দাপোনবিলাক আঁকিলে কেনেকৈ আঁকিব ৰশ্মি চিত্ৰত সদায় আমি যোনপিনে প্ৰতিবিম্ব সৃষ্টি কৰিব সেই ছাইডটো তাৰমানে আমি এইটো চাইডে আঁকিব লাগিব সদায় উত্তৰ দাপোনবিলাক সদায় এনেকুৱা ভাজ খোৱা থাকে এনেকুৱা ভাজ খোৱা তাৰমানে ৰং কৰা অংশটো শিপিনে থাকিব লাগে সদায় সেইটো চাইডে থাকিব লাগে দেই ৰং কৰা অংশটো তাৰমানে যিটো ছাইডে পোহৰ পাৰ হৈ যাব নোৱাৰে সদায় সেইটো ছাইডে থাকিব লাগে আমি এনেকৈ আঁকি সদায় মানে কি হয় আমি ৰশ্মিটো আঁকিলে সেইটো ব্যৱহাৰ কৰোঁ এইখন অৱতল দাপোন আৰু উত্তল দাপোনখন কেনেকুৱা আছিলে এনেকুৱা ৰংটো মই তাৰমানে য'ত আমি পৰিলে উঠঙঙা হৈ থাকে এনেকুৱা য'ত আমাৰ পৰেহি এনেকুৱা হৈ থাকে তাৰমানে এইপিনে আমি ছবিটো দেখা পাম প্ৰতিবিম্ব দেখা পাম ঠিক আছে গতিকে এনেকুৱা আছিলে গতিকে আমি ইয়াৰ কি আকৌ ছবিবিলাক চাব লাগিব ছবিবিলাক জনা আগতে আমি ছবিবিলাকৰ নিয়মবিলাক জানিব লাগিব এখন মই টেবুল দি দিছোঁ চোৱাচোন টেবুলখনত তোমালোকে চাই লোৱা আৰু টেবুলখনৰ পৰা পাৰিলে মনত ৰাখিবলৈ চেষ্টা কৰিবা এই তালিকাখন এই তালিকাখন মনত ৰাখিবা এই তালিকাখন মনত ৰাখিলে কি হ'ব এই তালিকাখন মনত ৰাখিলে আমি যিকেইটা আপোনাৰ অবতল আপোনাৰ বাবে যিখিনি ৰশ্মিচিত্ৰ আছে সেই ৰশ্মিচিত্ৰখিনি আমি অংকন কৰিব পাৰিম হ'ব এইখিনি মনত ৰাখিবা অৱতলা আৰু এটা কথা এইখিনিতে কৈ থওঁ এই তালিকাখন পাৰিলে তোমালোকে পজ কৰি লিখি ল'বা আৰু মই তালিকাখন দিয়া কিতাপৰ লগতকৈ অকণমান বেলেগকৈ দিছোঁ মই ইয়াত অসীমত থাকিলে ফ'কাছত হ'ব অসীম আৰু চিৰ মাজত থাকিলে চি আৰু এফৰ মাজত মানে অসীমৰ বিপৰীত ফ'কাছ বুলি কৈছে আৰু চি থাকিলে চিয়ে হয় মনত ৰাখিব সুবিধা হয় দেই এইখনত গতিকে মই সেনেকৈ দিছোঁ অসীমত হ'লে ফ'কাছত হ'ব অসীম আৰু চিৰ মাজত হ'লে চি আৰু এফৰ মাজত হ'ব প্ৰতিবিম্বৰ যিটো স্থান লক্ষ্য বজুৰ যিটো স্থান প্ৰতিবিম্বৰ স্থান সেইকেইটা এইটো মনত ৰাখিবা আমি ছবি আঁকিলে আমি গম পাম তোমালোকেও লিখি ৰাখিবা ময়ো লিখি ৰাখি মনত ৰাখিমি মইতো মনত ৰাখিছোৱেই আৰু ছিট থাকিলে ছিট হ'ব চি আৰু এফৰ মাজত থাকিলে চি আৰু অসীমৰ মাজত দিছে নে এফ থকা কাৰণে অসীম আহিছে এফৰ বিপৰীতে অসীম তাৰমানে প্ৰতি লক্ষ্য বস্তুটো সেনেকৈ মনত ৰাখিব চোৱা এফত থাকিলে অসীমত পি আৰু এফৰ মাজত থাকিলে দাপোনৰ পিছফালে এইটোৱে খালি জানিবলগীয়া কথা পি আৰু এফৰ মাজত থাকিলে পিৰ বিপৰীতে নাথাকে তাৰমানে পিৰ বিপৰীতে আমি কি পাই যাওঁ দাপোনৰ পিছফাল পাই যাওঁ গতিকে পি আৰু এফৰ মাজত থাকিলে সদায় দাপোনৰ পিছফালে হ'ব আৰু মনত ৰাখিবা চিলৈকে এইখিনি সমান তাৰমানে অবল দাপোনত কেনেকৈ হয় সৰু হৈ এসময়ত সমান হ'ব আকৌ সমান হৈ এসময়ত প্ৰতিব্বটো ডাঙৰ হৈ ৰ'বলৈ আৰম্ভ কৰিব ঠিক এনেকৈ যায় সৰু হৈ হৈ আহিব সমান হ'ব তাৰপৰা আকৌ ডাঙৰ হৈ গুচি যাব সেইটো তাৰমানে যিমানেই লক্ষ্য বস্তুটো ওচৰ চাপি আহিব টাবোৰখনে সিমানেই ডাঙৰ হৈ হয় গৈ থাকিব হ'ব সেইটো কথা মনত ৰাখিব লাগিব আৰু এটা কৈ থওঁ এইখিনি এটা কথা অৱতল দাপোনৰ বাবে এইখন যিখন তালিকা এই তালিকাখন তোমালোকৰ উত্তল লেন্সৰ বাবেও একেই হ'ব উত্তল লেন্সটো দেখিছা মেগনিফাইড গ্লাছ তোমালোকে ব্যৱহাৰ কৰিছা হয়নে তাৰ বাবে একেবাৰে যেতিয়া লেন্স পঢ়াম তেতিয়া মই এই তালিকাখন লিখাই নাথাকোঁ হ'ব ডাইৰেক্ট সেই ৰশ্মিচিত্ৰ কথা পাতিম আৰু এইখন আছিলে আমাৰ উত্তল দাপোনৰ বাবে উত্তল দাপোনৰ বাবে উত্তল দাপোনৰ বাবেও আমি তালিকাখন লিখি লওঁ মনত কৈছোঁ যে অৱতল দাপোন আৰু উত্তল লেন্স দেই খেলি মেলি নকৰিবা উত্তল লেন্স উত্তল লেন্সৰ সৈতে নীতি নিয়মবিলাক একেই এইখিনি নীতি নিয়ম কিছুমান এইখিনি নীতি নিয়মৰ সহায়ত আমি ৰশ্মি চিত্ৰবিলাক অংকন কৰিম হ'ব আৰু কি হ'ব মই এতিয়া নেক্সট কাৰ বাবে টেবুল এখন দিম অৱতল চৰি উত্তল দাপোনৰ বাবে আৰু সেইখন কাৰ সৈতে একেই হ'ব অবতল লেন্সৰ সৈতে উত্তল দাপোনৰ বাবে এইখনেই যে লক্ষ্য বস্তু চাওঁ অসীমত থাকিলে ফ'কাছত হ'ব খুব সৰু হেৰি আমাৰ টেবুলখন আৰু প্ৰতিবিম্বৰ আকাৰটো অতি সংকুচিত হ'ব সদায় মানুহে ফ'কাছত ফ'কাছ এটা বিন্দু বিন্দুত হ'লে আমাৰ কি হ'ব সেইবিলাক বহুত সৰু হৈ যায় বহুত সৰু হৈ যায় দেই বহুত সৰু হয় ফ'কাছত থাকিলে অতি সংকুচিত হ'ব আৰু সদ সদায় এটা বিন্দুত যেতিয়া প্ৰতিবিম্বটো গঠন হ'ব তেতিয়া আমাৰ কি হ'ব প্ৰতিবি আকাৰটো নিশ্চয় সংকুচিত হ'ব আৰু যিকোনো স্থানত থাকিলে পি আৰু এফৰ মাজত সদায় হ'ব ইয়াত পি আৰু এফৰ মাজতে হয় ইয়াতো এটা কথা সুধিব পাব বুলি ছাৰ আগতে দেখোন বহুত বহুত আছিলে ইয়াত দেখোন দুটা বস্তু অসীমত থাকিলে আৰু যিকোনো স্থানত থাকিলে কথাটো হ'ল যে উত্তল দাপোনখন সদায় এনেকৈ ৰাখোঁ তাৰমানে এইপিনে আমি লক্ষ্যবস্তুটো ৰাখোঁ বুলি ধৰোঁ গতিকে ইয়াৰ চি হওক এফ হওক কোনটো চাইডে থাকিব সেইটো ছাইডে থাকিব গতিকে মই এইপিনে লক্ষ্য বস্তুটো চি আৰু এফত দিব নোৱাৰোঁ গতিকে হয়তো অসীমৰ পৰা আহিছে বুলি ধৰিব লাগিব নহয় কি হ'ব যিকোনো অৱস্থাত থাকিব লাগিব বুলি ধৰিব লাগিব বুজিছা গতিকে সেইটো কাৰণে ইয়াত কণ্ডিশ্যন দুটাই আছে যে অসীমত থাকিব পাৰিব নহয় যিকোনো স্থানত থাকিব পাৰিব ঠিকে আছে গতিকে আমি সেইকাৰণে ইয়াৰ পৰিচ্ছন্ন দুটাই পাম এটা অসীমত থাকিলে পাম আৰু এটা যিকোনো স্থানত থাকিলে পাম হ'ব গতিকে আমি এতিয়া কি কৰোঁ এতিয়া আমি কৰোঁ যে আমি যিকেইটা তাৰ আমি ৰশ্মিচিত্ৰ আছে সেই অং ৰশ্মিচিত্ৰা আঁকিবলৈ চাওঁ চোৱা লক্ষ্য বস্তু আমি অসীমত থাকিলে লক্ষ্য বস্তু অসীমত থাকিলে আমি কেনেকৈ আঁকোঁ অৱতল দাপোনৰ বাবে আঁকিছোঁ অবতল দাপোনে অবতল দাপোনখন হ'ব এইখন এইখন অৱতল দাপোন অবতল দাপোন এইখন হ'ল এইখন মুখ্য অক্ষ এডাল অৱতল দাপোনৰ মুখ্য অক্ষ মুখ্য অক্ষয় য'ত কাটি সেই অংশটো কি বুলি কয় পি আৰু ইয়াৰ যিটো কেন্দ্ৰ থাকে সেইটো চি বুলি কয় আৰু তাৰ মাজৰ অংশটো মাজৰ পইণ্ট বিন্দোটোক কি বুলি কোৱা হয় আমাৰ এফ বুলি কোৱা হয় গতিকে এইবাৰ আমাৰ ক'ৰ পৰা আহিছে বুলি কৈছে আমাৰ অসীমত লক্ষ্যবস্তু অসীমত থাকিলে বহুত সৰু হৈ থাকিব আৰু অসীমৰ পৰা আহিলে যিবিলাক পোহৰ ৰশ্মি আহে সেইডাল সদায় মুখ্য অক্ষৰ সমান্তৰালকৈ আহে মনত ৰাখিবা অসীমৰ পৰা যিবিলাক ৰশ্মি আহে সেই ৰশ্মিবোৰ সদায় মুখ্য অক্ষৰ মুখ্য অক্ষৰ কোনডাল এইডাল প্ৰিঞ্চিপাল এক্সেছৰ সদায় সমান্তৰালকৈ আহে সিহঁতৰ মাজত গেপটো একেই হৈ থাকে বহুত অসীমৰ পৰা আহে আৰু আমাক কি কৰিব লাগিব এই আমি প্ৰতিবিম্বটো পাবলৈ হ'লে মিনিমাম অতি কমেও দুডাল ৰশ্মি আমি আহিবই লাগিব কাৰণ কি দুডাল ৰশ্মিয়ে য'তে কটাকটিটি কৰে তাতে কি হ'ব প্ৰতিবিম্বৰ সৃষ্টি হয় সাধাৰণতে কিন্তু দুডাল ৰশ্মি আহেনে ধেৰ ৰশ্মি আহে কিন্তু আমাক যিহেতু আমি ছবি আঁকিছোঁ জামিতি আঁকিবলৈ হ'লে আমাৰ দুডাল ৰশ্মি লাগিবই দুডাল ৰশ্মিয়ে য'তে কটাকটি কৰিব প্ৰতিফলনৰ পিছত তাৰমানে প্ৰতিফলনৰ পিছত য'তে কটাকুটি কৰিব তাতে কি হ'ব আমাৰ প্ৰতিবিম্বৰ সৃষ্টি হয় প্ৰতিবিম্বটো যদি সত্যসত্যাকে তাৰমানে কাকাকুটি কৰে তাৰমানে যিডাল ৰশ্মি থাকে ৰশ্মি যদি আমাৰ কি হয় সঁচা অৰ্থত কটা গতিকে তেতিয়াহ'লে সৎ প্ৰতিবিম্ব সৃষ্টি হ'ব আৰু যদি তাৰমানে যদি আপাতভাৱে বঢ়াই কাটো তেতিয়াহ'লে কি হ'ব তাৰ অসৎ প্ৰতিবিম্বৰ সৃষ্টি হ'ব সেইটো কথা মই ফাৰ্ষ্ট ক্লাছটোত কৈছিলোঁ ঠিক আছে চাচোন গতিকে সদায় মনত ৰাখিব প্ৰতিবিম্ব হৈ যিমানবিলাক ৰশ্মি আহিব সদায় ফ'কাছৰ মাজেদি আহে হ'ব গতিকে মই সেনেকুৱাকৈ আৰু এটা ৰশ্মিডলো তলৰ পেণ্ডি লৈছোঁ এই ৰশ্মিডালো প্ৰতিবিম্ব প্ৰতিফলনৰ পিছত কাৰ মাজেদি যাবগৈ ফ'কাছৰ মাজেদি যাবগৈ সদায় মনত ৰাখিব প্ৰতিফলনৰ পিছত সদায় ফ'কাছৰ মাজেদি আহিবলৈ চেষ্টা কৰে কোনবিলাক যোনবিলাক সমান্তৰালভাৱে অহা ৰশ্মি হৈ থাকে দেই গতিকে প্ৰতিবটোতো বহুত দূৰত আছে মই সমান্তৰালভাৱে আহিছে গতিকে দুইটা ৰশ্মীয়ে ক'ত কটা কটি কৰিলে মইতো ইমান বঢ়াই নিদিওঁ ইমানকণ বঢ়াই দিলে হ'ব দুইটা ৰশ্মীয়ে ক'ত কাটাকটি কৰিলে ফ'কাছত গতিকে ইয়াতে কি হ'ব সৰুকৈ অতি সৰুকৈ কি হ'ব প্ৰতিবিম্ব এটা সৃষ্টি হ'ব আৰু যিহেতু এই কাটাকতি কেনেকুৱা হৈছে আমাক একদম সৎভাৱে হৈছে তাৰমানে তাৰমানে এইপিনেই হৈছে আমাৰ ৰিয়েলত হৈছে প্ৰতি কটাকতিটো গতিকে ইয়াত প্ৰতিবিম্বটো যিটো সৃষ্টি হ'ব সেইটো এটা সৎ প্ৰতিবিম্ব সৃষ্টি হ'ব আৰু সৎ আৰু অসতৰ কথাটো মই ইতিমধ্যে আগৰ ক্লাছত কোৱা হৈছে হ'ব এইটো আহি গ'ল আমাৰ লক্ষ্যবস্তু অসীমত থাকিলে নেক্সট আছিলে কি হয় আমাৰ লক্ষ্য বস্তুটো তাৰমানে অসীমৰ পৰা অকণমান অসীম আৰু চিৰ মাজত এইপিনেই বহুত দূৰত অসীম অসীম আৰু কি হয় চিৰ মাজত থকা তাৰমানে এনেকুৱা মানত থকা গতিকে আমি নেক্সট এইটো চাওঁ যে লক্ষ্য বস্তুটো ক'ত থকা লক্ষ্য বস্তু এটা মই আঁকি ল'ব লাগিব কাৰণ কি ওচৰতে থাকিলে আমি লক্ষ্য বস্তুটো দেখা পাম ন গতিকে ধৰি লওক এনেকুৱা এপিনে অসীম আছে এইটো চি অসীম আৰু ক'ত আছে চিৰ মাজত হ'ব অসীম আৰু চিৰ মাজত থাকিলে ক'ত হয় মনত ৰাখেনে চি আৰু ফ'কাছৰ মাজত চাওঁচোন বাৰু পহিলাতে কি কৰোঁ এটা ৰশ্মি মই কি আকৌ ইয়াৰ সমান্তৰালভাৱে নিওঁ তাৰমানে ইয়াৰ এই যিটো আমাৰ প্ৰতিবি লক্ষ্য বস্তু লৈছোঁ লক্ষ্য বস্তুটো নাম এটা দি লৈছোঁ দেই এ বি লক্ষ্য বস্তুটো মই নাম এটা দি লৈছোঁ এ বি এইটো লক্ষ্য বস্তু মই কালাৰটো চেঞ্জ কৰি আঁকিব পাৰোঁ যদি মই কালাৰটো চেঞ্জ কৰি আকৌ লক্ষ্য বস্তুটো এনেকুৱা হ'ব কালাৰটো চেঞ্জ কৰি ৰাখিছোঁ মই ঠিক আছে এইটো লক্ষ্য বস্তু হ'ব লক্ষ্য বস্তুটো এইটো লক্ষ্য বস্তুটো কি হয় নামটো দিছোঁ এ বি সি সদায় যোনডাল সমান্তৰালভাৱে এডাল যাব কাৰণ কি মোৰ দুডাল ৰেখা লাগে দুডাল ৰেখা এডাল কি হৈছে তাৰ মই মূৰ মূৰটোৰ পৰা ওলাইছে বুলি ধৰিছোঁ এৰ'মাকৰ যিটো মূৰটো সমান্তৰাল ৰেখাৰভাৱে ইয়াৰ বাবে গ'ল আৰু সদায় সমান্তৰাল ৰেখাৰভাৱে যোৱাডাল কি কাৰ মাজেদি গুচি আহিব ফকাছৰ মাজেদি গুচি আহিব ফকাছৰ মাজেদি গুচি আহিলে নেক্সট সদায় যিডাল ৰশ্মি ওলাব সেইডাল সদায় নেক্সট বিন্দুটোৰ মাজেদি যায় তাৰমানে মই য'ত ৰখি আছোঁ তাৰ পৰা পিছৰ বিন্দুটো কোনটো আছে চিতে আছে গতিকে সি সদায় চি দি যাবলৈ বিচাৰিব হ'ব চি দি যাবলৈ বিচাৰিব আৰু মনত ৰাখিবা চি বিন্দুদি যিডাল ৰশ্মি যায় সেই ৰশ্মিডাল সেনেকৈ প্ৰতিফলন হয় সেইটো বিন্দুৰে মাজেদি গুচি আহে হ'ব চিৰ মাজেদি যোৱাডাল দেই আৰু বাকী যোনবিলাক যে সমান্তৰাভাৱে যোৱাবিলাক প্ৰতিফলনৰ পিছত ফকাছৰ মাজেদি আহিবলৈ চায় হ'বনে আৰু চিৰ মাজেদি যোৱাডাল চিৰ মাজেদি আহে গতিকে চি যদি গ'ল চি দি উভতি আহিলে গতিকে গৈছেও আহিছেও সেইটোতে গ'ল কটাকটি কৰিলে এইখিনি বিন্দুত গতিকে এইখিনিতে কি হ'ব প্ৰতিবিম্বটো সৃষ্টি হ'ব আৰু ৰশ্মি দুইডাল ক'ৰ পৰা ওলাইছিলে সেই কাঢ়চিনটো গতিকে গ'ট য'ত কাটাকটি কৰে ত'তে কি হ'ব কাঢ়চিনটো হ'ব মানে এনেকুৱা হ'ব এইখিনিতে কটাকটি কৰিছিল গতিকে মাথাটো তাৰ সেই পিনিটো মই যদি এইটো মই মূৰ বুলি লওঁ ন মাথা ধৰি লোৱা গতিকে মাথাটো সেইপিনে থাকিব ওপৰতে থাকিব গতিকে এটো কোনপিনে আহি গ'ল তলৰ পিনে আহি গ'ল এইটো এ প প্ৰাইম বুলি দিলোঁ না বেলেগ এটা পইণ্ট দি দিলোঁ এই পইণ্টটো আৰু এইটো বি প্ৰাইম বুলি তাৰমানে আগতে এ বি হিচাপে আছিলে এবাৰ ওলটা হৈ গ'ল গতিকে এইটো কটাকটিটো কোন ফাইডে কৈছে এইটো ছাইডে কৈছে আমাৰ সৎভাৱে ৰিয়েলত কৰিছে ন গতিকে আমাক কি হ'ব এইটো সৎ প্ৰতিবিম্ব আৰু সৎ প্ৰতিবিম্ববিলাক সদায় স্বজন সৎ প্ৰতিবি সদায় ওলোটা হয় গতিকে সৎ হ'লে সদায় ওলোটা হয় যে এইটো কাৰণে বুজিছা আৰু ইয়াত আমি গম পাইছোঁ যে অসীম আৰু ফকাশৰ মাজত থাকিলে সি কি হ'ব প্ৰতিবিম্বটো তাৰমানে সংকুচিত হয় সংকুচিত হৈছে আৰু অসীমত থাকিলে অতি সংকুচিত হয় তাৰমানে মনত ৰাখিব অবতল আপোনাক যিমানে ওচৰ চাপি চাপি গৈ থাকোঁ প্ৰতিবিম্বটো আকাৰ লাহে লাহে বাঢ়ি বাঢ়ি আহি থাকিবলৈ ষ্টাৰ্ট কৰে হ'ব এইটো ক'ত থাকিলে লক্ষ্য বস্তুটো চৰি লক্ষ্য বস্তুটো ক'ত থাকিলে অসীম আৰু অসীম আৰু চিৰ মাজত থাকিলে হয়নে চিৰ মাজত থাকিলে তেতিয়া এই চৌ ৰশ্মি চিত্ৰটো হ'ব ঠিক আছে গতিকে আমি কি কৰোঁ নেক্সটটো চাওঁ নেক্সটটো আমাৰ লক্ষ্য বস্তুটো ক'ত ৰাখিমহি আনি পেলাই চিট ৰাখিমহি তাৰমানে চিট যদি লক্ষ্য বস্তুটো ৰাখোঁ তেতিয়া কি হ'ব হ'ব মই এইটো মুচি দিছোঁ তাৰপিছত চোৱা লক্ষ্য বস্তুটো এবাৰ আমি ক'ত ৰাখিম চিট ৰাখিম এইটো লক্ষ্য বস্তু কালাৰটো মই এইটোৱে দিছোঁ লক্ষ্য বস্তুটো চিট ৰাখিছোঁ নামটো দি দিছোঁ ইয়াৰ নামটো এটো চি আছে দেই এইটো চি পইণ্ট কালাৰটো লগ লাগি পেলাই এটা হৈ গ'ল হ'ব সেইটো ধৰিব পাৰিছানে বাৰু এইটো ৰেড কালাৰ দিছোঁ এ বিডাল হ'ব গতিকে সি কাৰ মাজেদি যাব সদায় এটা মোৰ মই এটা ইয়াৰ পৰা ধৰোঁ এটা ইয়াৰ দি আহিব ইয়াৰ সমান্তৰালকৈ আহিব সমান্তৰালকৈ আহি পেলাই কি হ'ব সি সদায় গছৰ মাজেদি যাব হয়নে আৰু এটা কি হ'ব নেক্সট বিন্দুটো গতিকে চিৰ পিছত নেক্সট বিনটো কাৰণ কি এইবাৰ এইখিনিতে ৰখিছে ইয়াৰ পিছত নেক্সট বিনটো কি ফ'কাছ গতিকে নেক্সট ৰখাডালৰ মাজেদি যাব ইয়াৰ মাজেদি যাব আৰু সাৱধান মনত ৰাখিবা জাষ্ট আমাৰ জিট যেতিয়া কি হয় চিটো মই এইপিনে দিছোঁ দেই যেতিয়া আমাৰ কি হয় ছিট ৰখা হয় আমি জানো চিটে প্ৰতিবিম্ব গঠন কৰিব লাগিব গতিকে সেইটো আমি পুহিলাতেই আমি এটা লাকি ল'বা যদি খেলি মেলি হ'ব লাগিব আৰু সমান আকাৰৰ হ'ব লাগে দেই পুহিলাতে এইটো মই এইটো সুবিধাৰ কাৰণেহে কৈছোঁ সদায় আমি কি আঁকিব লাগে পহিলাতে এটা লাকি ল'ব লাগে জাষ্ট সুবিধাৰ কাৰণে কিন্তু একচুৱেলি সেইটো ৰশ্মিচিত্ৰ সেনেকৈ আঁকিলে নহয় কিন্তু দেই গতিকে আহি পেলাই কি হ'ব ইয়াত আহি পেলাই ইয়াৰ মাজেদি কাটা কুটি কৰি গুচি আহিব তাৰমানে এইটো এনেকৈ আহিব অলপ এনেকুৱা হ'ব হ'ব গতিকে মোৰ আকাৰ অকণ গণ্ডগোল হৈছে মোৰ গতিকে স্কেল তোমালোকে স্কেল ব্যৱহাৰ কৰিলে ৰাখিব পাৰিবা গতিকে এইটো হ'ব চিট থাকিলে চিতে হ'ব লাগিব চিট থাকিলে আমাক ক'ত হ'ব লাগিব চিটেই হ'ব লাগিব আৰু এই বি টো মই অপৰী দিছোঁ এ বি আছিলে এতিয়া গতিকে এই মোৰ দুটা ৰশ্মিটো ট্ৰাপৰ আছে গতিকে য'ত কেইটাহী সেইটো মোৰ হ'ব তাৰমানে এইটো এই হ'ব এ ড্ৰেছ আৰু এইপিনে কি হ'ব পিথ এছ হ'ব চোৱা ওলোটা হৈছে আৰু সঁচা অৰ্থত কটাকটি কৰিছে সিহঁতে সঁচা অৰ্থত কটাকটি সঁচা অৰ্থত কটা কৰিট কৰিলে যিটো ইমেজ পাম আমি কি পাম যিটো আমি প্ৰতিবিম্ব পাম সেই প্ৰতিবিম্বটো সদ পাম আৰু সদ হোৱাৰ কাৰণে সেই প্ৰতিবিম্বটো কি হৈছে ওলোটা হৈছে হ'ব এইটো আছিলে কি হয় অৱতলত আপোনাৰ ছিট থাকিলে হা কুৱেশ্যন কেতিয়াবা এনেকৈও দিয়ে যে যদি কেনেবাকৈ কুৱেশ্যনটো এনেকৈ দিয়ে বোলে এম ইকুৱেল মাইনাছ ওৱানৰ বাবে অৱতল লাভনৰ ক্ষেত্ৰত এখন এটা ৰশ্মিচিত্ৰ আঁকা তেতিয়াহ'লে এই ৰশ্মিচিত্ৰটো এনেকুৱা এম মানে কি হয় এম মানে বিবৰ্ধন হয় দেই বিবৰ্ধনৰ এটা ফৰ্মুলা আছে মাইনাছ ভি বাই ইউ এই ফৰ্মুলাটো আমি পঢ়িম বাৰু ইয়াত ভি আৰু ইউ সমান সমান হ'ব সমান দূৰত্বতে থাকে ভি আৰু ইউটোৱে সমান দূৰত্ব বুজায় গতিকে ভি ভি আৰু ইউ সমান আৰু কি হ'ব এইটো মাইনাছত থাকিব এইটো ছাইডে আছে কাৰণে আৰু এইটো কি হ'ব মাইনাছত থাকিব গতিকে আমাৰ কি হ'ব গোটেই সমান হোৱাৰ কাৰণে এমৰ মানটো এক হৈছে আৰু মাইনাছটো কি হোৱাৰ কাৰণে হৈছে সৎ প্ৰতিবিম্ব হোৱাৰ কাৰণে এমৰ মানটো মাইনাছত আহে এইখিনি কথা আমি শিকিম ইতিমধ্যে মই ছাইন কনভেনশ্যনৰ কথা আগৰ ভিডিঅ'টো তাত কৈছোঁ সেই ভিডিঅ'টো চাবা যদি চাইনখিনি অকণ খেলি মেলি লাগে চিন কেতিয়া মাইনাছ হ'ব কেতিয়া প্লাছ হ'ব সেই দুটাও তোমালোকে পাই যাবা আই বটনত ক্লিক কৰিলেও পাবা নহ'বলৈ ডেছক্ৰিপশ্যনত পাবা সেইকেইটা ঠিক আছে গতিকে এইটো হৈ গ'ল নেক্সট আমাৰ লক্ষ্যবস্তু ক'ত ৰাখিম এইবাৰ লক্ষ্য বস্তু মই এইবাৰ চিলে চিট আহিলে নহয় আৰু চৰ চাপি গৈ থাকিব তাৰমানে এইটো চিট আহিলে এইখিনি এফত আহিলে চি আৰু এফৰ মাজত তাৰ মাজত থাকিলে চি আৰু এফৰ মাজত চি আৰু এফৰ মাজত চি আৰু এফৰ মাজত থাকিবলৈ হ'লে লক্ষ্য বস্তু কি হ'ব লাগিব লক্ষ্য বস্তুটো এইখিনিত থাকিব চি আৰু এফ বুলি ক'লে এইখিনিত থাকিব সদায় কি মাজত দি যাব আমাক সমান্তৰালভাৱে যাবই গৈ পেলাই সি কাৰ মাজেদি ঘূৰি আহিব এফৰ মাজেদি গুচি আহিব আৰু এডাল কি কৰিব পাৰা সদায় আমি চি দি আঁকিলে সুবিধা হয় নহ'লে এনেকৈ গৈ পেলাই এপেণ্টো কাটি পেলাই কাটি কটা কাটি কৰিব পাৰোঁ কিন্তু আমি চি দি আঁকোঁ চি দি আঁকিলে কি হ'ব এইটো অকণমান দীঘলকৈ আঁকিছোঁ যাতে মই চি দি আঁকিবলৈ সুবিধা হয় দেই চি দি আঁকিলে কি হয় চিৰ মাজেদি সদায় কি হ'ব আহিবও পাৰে যাবও পাৰে দেই এই বিন্দুটো মই এনেকুৱা হৈছে ঠিক আছে এনেকুৱাত হ'বহি হয়নে কথা কুটিটো ঠিক আছে গতিকে চিৰ মাজেদি কি হয় চিৰ মাজেদি মই কিহৰ কাৰণে আঁকিছোঁ নেক্সট বিন্দুটোৰ মাজেদিও আঁকিব পাৰে এনেকৈ এনেকৈও কটা কুটি কৰিব পাৰে কিন্তু মই চিৰ মাজেদি আঁকিছোঁ মোৰ স্কেল স্কেল হোৱা নাই কাৰণে মোৰ অকণমান বেয়া হৈছে দেই গতিকে প্ৰতিবিম্বটো ক'ত হ'বহি প্ৰতিবিম্বটো আমাৰ গঠন হ'বহি ইয়াত হ'ব এইটো কি হ'ব এই প্ৰাইম দেখিছানে যিমানে ওচৰ চাবি গৈছে প্ৰতিবিম্বটো লাহে লাহে আঁতৰলৈ আহিহে ডাঙৰ হৈ গৈ আছে হ'ব নেক্সট আমাক ক'ত থাকিব লাগিব এইবাৰ এফত থাকিলে কি হ'ব লাগিব অসীমত হ'ব লাগিব গতিকে নেক্সট মই কি আকৌ অসীমত এফত ৰাখি চাওঁ আৰু এফত থাকিলে বহুত ডাঙৰ হ'ব অসীমত তাৰমানে বহুত ডাঙৰ হৈ যায় বুলি ধৰা হয় দেই প্ৰতিবিম্বটো ঠিক আছে নেক্সট মই কি আকৌ এইবাৰ লক্ষ্য বস্তুটো ক'ত ৰাখিব লাগিব এইটো এফ চি হ'ব মই ক'ত ৰাখিছোঁ এইবাৰ নেক্সট প্ৰতিবিম্ব এফত ৰাখিছোঁ নেক্সট প্ৰতিবিম্ব মই ক'ত ৰাখিছোঁ এইবাৰ লক্ষ্য বস্তু এফত থাকিলে এফত থাকিলে কি হ'ব চোৱা লক্ষ্য বস্তুটো মই এইবাৰ এফত ৰাখি দিছোঁ এফ মানে এফ বিন্দুটো কোনটো এইটো ইয়াত মই লক্ষ্য বস্তু এটা ৰাখিলোঁ নাম এটা দি দিলোঁ এইটো এ দিলোঁ এইপিনে বি দিলোঁ হ'ব গতিকে লক্ষ্য বস্তু এটা এডাল সদায় তাৰ ইয়াৰ সমান্তৰালভাৱে যাবই গৈ পেলাই সি সদায় কাৰ মাজেদি আহিব যিটো মুখ্য লক্ষ্যৰ মাজেদি সমান্তৰালি যোৱা সদায় এফৰ মাজেদি গুচি আহে আৰু এইডাল আমাৰ কি আকৌ চিৰ পৰা আকৌ যাতে চি সুবিধা হয় আৰু মনত ৰাখিবা চিটো তেন্তে যাতে এনেকৈ দিবা আঁকিবলৈ সুবিধা দেই মই কৈছোঁ যাতে ইহঁত দুডাল সমান্তৰাল হয় দেই কাৰণ কি ইহঁতে কেতিয়াও কাটিবগৈ নোৱাৰিব এই লেখাৰডালে কেতিয়াও কাটিবগৈ নোৱাৰিব য'তেই থাকে সেইটোকে চি বুলি দি দিবা নাম এটা নহ'লে স্কেল দি মিলাই থাকোঁতে বহুত খেলি মেলি হ'বগৈ দেই সেইটো কাৰণে কৈছোঁ যে চিৰ মাজেদি থাকিলে তাৰমানে চিটো এইখিনিতে দিবা আৰু এইডাল এইডাল দি চি দিয়া হাঁহবিলাক কি হয় যে যাব পাৰে উভতি হ'ব গতিকে এয়াও ই ক'তো ঠেকা নাখায় তাৰমানে যি যি পিন্ধি গ'ল সেই পিন্ধি উভতি আহিব বুজিছে নহয় মানে কথাটো এইটো এইখিনিৰ পৰা ই ওলাই গ'ল গৈ পেলাই আকৌ এইটো দিশতে ঠেকা খাইছিল কেতিয়াও নেকে আৰু কি হয় আমি জানো সমান্তৰাল ৰেখা ক'ত কাটেগৈ বুলি ধৰা হয় যে ক'ৰবাত নহয় ক'ৰবাত অসীমত কাটিব গতিকে হেৰি দুটা কি ক'ত সৃষ্টি হ'বগৈ যিটো আমাৰ প্ৰতিম্বৰ সৃষ্টি হ'বগৈ সেইটো অসীমত হ'বগৈ বুলি ধৰা হৈছে তাৰমানে ধৰি লিলিমিলি ক'ৰবাত গৈ কাটিবগৈ আৰু ক'লে সেই ৰেখাডালৰ পৰা যিডাল হ'ব সেইটোৱে আমাক কি হ'ব প্ৰতিম্ব আৰু প্ৰতিব্বটো বহুত ডাঙৰ হ'ব দেই প্ৰতিব্বটো কি হ'ব বহুত ডাঙৰ হ'ব ঠিক আছে নেক্সট আমি আৰু চোচাই চোপাই দিম এফ আৰু পিৰ মাজত থাকিলে এফ আৰু পিৰ মাজত থাকিলে কি হ'ব চোৱা মই কি কৰি দিলোঁ এইবাৰ এফ আৰু ক'ত ৰাখিছোঁ এফ আৰু পিৰ মাজত পিৰ মাজত থাকিলে এফ আৰু পিৰ মাজত থাকাত থাকিলে আমি প্ৰতিবিম্বৰ অৱস্থান কোনপিনে জানো তাপোনৰ পিছফালে সৃষ্টি হৈ যায় ন চাওঁচোন কেনেকৈ হয় ত' এফ মই কি কৰি ল'লোঁ এইবাৰ পুথি নম্বৰটো ক'ত ৰাখিলোঁ এইটো এফত ৰাখি দিলোঁ নাম এটা দিলোঁ এ চৰি এ ওপৰত দিলোঁ বি তলত দিলোঁ গতিকে এডাল সদায় কি হৈ যাব এডাল ৰেখা ইয়াৰ সমান্তৰালকৈ যাব গৈ পেলাই সদায় ওচৰৰ মাজেদি গুচি আহিব এই ৰেখাডাল যাবই আৰু এডাল কি হ'ব এনেকুৱাকৈ চিৰ মাজেদি গুচি আহিব চিৰ মাজেদি গুচি যাব হ'ব চিৰ মাজেদি গুচি যাব এই ৰেখাবিলাক মোৰ বেকা বেকি হৈছে দেই চিধাকৈ ৰাখিবা যদি যোৱাডাল কি হয় যাবও পাৰে উভতি আহিবও পাৰে আৰু গতিকে ইয়াক কি হয় ইয়াত ছোৱাই এইপিনে কেতিয়াও নেকাটেগে এইপিনে কেতিয়াবা কাটিবগৈ নে কেতিয়াও নেকাটাকে কিহৰ কাৰণে নেকাে তাৰমানে গৈ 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 আছে গৈ আছে গৈ আছে বহলি গৈহে থাকিব ই কেতিয়াও নেকাতে গতিকে ইয়াক সমান্তৰাল ৰেখা হ'লে এইপিনেও নেকাতে সিপেনেও নেকাতে ন কিন্তু এইবাৰ সমান্তৰাল নহয় এইপিনে অকণমান খোজ খাই গৈছে ন গতিকে মই যদি ইয়াক বঢ়াই দিওঁ ইয়াক যদি বঢ়াই দিওঁ এই ৰেখা দুডাল পিছফালে হয়নে পিছফালে মই মনতে বহাই দিছোঁ বহাই দিলে এটা পইণ্টত গৈ পেলাই সি কিহত কি কৰিবগৈ সেই ৰেখাটো দিলে এটা নহয় এটা পইণ্টত কি কৰিবগৈ কাটিবগৈ বুজি পাইছ নে এটা পইত অনুভূতি এইটো কিন্তু কি হয় একদম হেৰি আমাৰ বাস্তৱত কি হয় কাটা কুটি কৰা নাই এইটো আপাতৰভাৱে বঢ়োৱাৰ ফলত থাকে গতিকে কি হ'ব ই এটা ঔষ প্ৰতিবিম্বৰ সৃষ্টি হৈ হ'ব বাস্তৱত নাকাটিলে সদায় অসৎ প্ৰতিবি আৰু মোৰতো কাটাকটি এইপিনি দুইডাল ৰশ্মি এইখিনিৰ পৰা ওলাইছিলে এইখিনিৰ পৰা এডাল ৰশ্মি ওলাইছিলে এইখিনিৰ পৰা এডাল ৰশ্মি ওলাইছিলে হয়নে চৰ্দি এইডাল ৰশ্মি ওলাইছিলে এইখিনিৰ পৰা আৰু এইডাল ৰশ্মি এইখিনিৰ পৰা ওলাইছে আগুটি কৰি এই পিন্ধি আহিছে বাৰু যি কি নহওক য'ত কাকাকট কৰিব সেইটো কি হ'ব আমাৰ এই মূৰটো হ'ব তাৰমানে এ পইণ্টটো হ'ব গতিকে মই সেইপিনে এ নিলিখি পেলাই এ প্ৰাইম লিখিছোঁ আৰু এইটোক মাতৃ প্ৰাইম লিখিছোঁ ঠিক আছে নহয় ডাপোনৰ পিছপিনে হৈছে আৰু দাপোনৰ পিছপিনে হ'লে কিন্তু থিয় হৈছে আৰু ঔষধ হ'ব আপাতভাৱে কটাকটি কৰিলে ঔষধ গতিকে ঔষধ হ'লে সদায় কি হ'ব ঔষধ যদি কেনেবাকৈ প্ৰতিবিম্বটো হয় তেতিয়াহ'লে কি হ'ব থিয় হ'ব দেই আৰু এইখনে এনেকুৱা এখন দাপোন অবতল দাপোনখন যিখনে কি হয় অসৎ প্ৰতিবিম্বও সৃষ্টি কৰিব পাৰে সৎ প্ৰতিবিম্বও সৃষ্টি কৰিব পাৰে হ'ব আৰু ইয়ে এনেকুৱা এখন দাপোন যিখনে কি হয় অসৎ প্ৰতিবিম্ব বহুত ডাঙৰ আকাৰে সৃষ্টি কৰিব পাৰে অসৎ প্ৰতিবিম্বাৰমানে বিবৰ্ধিত অসৎ প্ৰতিবিম্ব সৃষ্টি কৰিব পাৰে সেইকাৰণে কি হয় আমি সাধাৰণতে আমি সমতল দাপোনেই ব্যৱহাৰ কৰোঁ কিন্তু দাড়ী খুৰাবলৈ বা এনেকুৱা ওচৰত গৈ পেলাই ডক্টৰে যেতিয়া দাঁত চাত চাই তেতিয়া সেইখিনি আমাৰ দাপোনখনত তাৰমানে অবতল দাপোন ব্যৱহাৰ কৰা হয় একে ওচৰত লৈ যায় থিয়হে আমি থিয় বস্তুবিলাকে দেখিম ন আমাৰ মোৰটো মূৰটো পিনে থাকিলে যদি কি হয় মানুহ এটা যদি এনেকৈ ৰখি আছে যদি সেইটাক ওলোটা হৈ যায় সৎ দেখে তাৰমানে এনেকুৱা হৈ যায় মোৰটো তললৈ হৈ যায় ভৰিকেইটা ওপৰলৈ হৈ গৈ তেনে দেখিবলৈ আমাৰ অসুবিধা হয় ন অলপ এটা গতিকে সেইকাৰণে কি হয় আঁতৰত নাৰাখোঁ আঁতৰত ৰাখিলে কি হয় ৰাখে সৎ পথৰ সৃষ্টি হয় যিমান পাওঁ সিমান ফ'কাছতকৈও আমি ওচৰলৈ লৈ যাব বিচাৰোঁ হ'ব ফকাছতকৈ এইটো ফ'কাছ আৰু প্ৰিছত দেইখিনিত থাকিব এইটো এফটো এইখিনিত থাকিব মোৰ অঁকা ভুল আছে এইটো এফটো এইখিনিত থাকিব চিটো এইখিনিত থাকিব ফ'কাছ আৰু পিৰ মাজত হ'ব গতিকে চাবা আৰু মই লিখা অকামকে তাৰমানে স্কিল ব্যৱহাৰ নাই কৰা কাৰণে মই এইটো অকণ খেলি মেলি হৈছে খেলি মেলি মানে কি আৰু এইবিলাক বেকা বেকি হৈছে এনেই কথাখিনি একে আছে ফ'কাছ আৰু পিৰ মাজত থাকিলে সদায় লক্ষ্য বস্তুটো আপোনৰ পিছফালে সৃষ্টি কৰিব হ'ব আৰু পিছফালে সৃষ্টি কৰিলে ঔষধ প্ৰতিবিম্ব সৃষ্টি কৰে কেতিয়াবা সুধিব পাৰে যে দাড়ী খুৰাবলৈ বা ডক্টৰে দাঁত চাবলৈ কিয় আমাৰ কোনখন নাপোন ব্যৱহাৰ কৰা হয় তেতিয়াহ'লে আমাৰ কোনখন নাপোন হ'ব অবতল দাপোন কিয় ব্যৱহাৰ কৰা হয় কাৰণ কি হয় অবতল দাপোনেই এনেকুৱা এখন দাপোন যিখনে কি হয় অসৎ প্ৰতিবিম্ব সৃষ্টি কৰিব পাৰে কেতিয়া যেতিয়া আমি একে ওচৰত ৰাখোঁ কোনোবা এটা লক্ষ্যবস্তু একে ওচৰত ৰাখোঁ দাপোনখনৰ ওচৰত ৰাখোঁ আৰু সি অসৎ প্ৰতিবিম্বটো বিবৰ্ধিত ডাঙৰকৈ দেখাব পাৰে কিন্তু উত্তল দাপোন এনেকুৱা এখন দাপোন উত্তল দাপোনে সদায় অসতে কৰিব কিন্তু কি হ'ব সি খুব সংকুচিত তাৰমানে প্ৰতিবিম্বটো সদায় সৰু কৰিব ঠিক আছে গতিকে এনেকুৱা কুৱেশ্যন এটা আছে কিতাপত তোমালোকে চাবা ঠিক আছে মই তেতিয়াহ'লে মই উত্তৰ দাপোনৰ ৰশ্মি চিত্ৰকেইটালৈ গুচি যাওঁ হয় উত্তৰ দাপোন লৈ ল'লোঁ আৰু উত্তৰ দাপোনখন কিয় মই এনেকৈ আঁকিছোঁ কোনোবাই এনেকৈ খুব বোলে ছাৰ মই এনেকৈ আকৌ এইপিনে ৰং কৰি দিওঁ সেইপিনে উঠা হ'ব পাৰে এইখনো এখন উত্তৰ দপোন কিন্তু কি হয় আমাক সদায় মনত ৰাখিব ৰশ্মি চিত্ৰ আঁকিলে প্ৰতিবিম্ব এইটো ছাইডে থাকে বুলি ধৰা হয় দেই এইটো চাইডে ৰখা হয় সেইটো মনত ৰাখিব গতিকে উত্তৰ ডাপনখন মই এনেকৈ আঁকিছোঁ উত্তৰ ডাপোনখন আৰু উত্তৰ লবুন এনেকৈ আঁকিলে আমাৰ চি আৰু এফটো সিপিনে ভাস্স খাই আছে গতিকে চি আৰু এফটো দাপোনৰ পিছ চাইডে পৰি থাকিব গতিকে মই অসীমপাৰ আহা বুলি ধৰিছোঁ অসীমৰ পৰা আহিব এডাল এটা ৰশ্মি আহিব দুযোৰ ৰশ্মি লৈছোঁ অসীমৰ পৰা আহিলে সদায় ইয়াৰ মুখ্য অক্ষৰ সমান্তৰালকৈ আহে আৰু ইয়াত প্ৰতিফলিত হৈ এনেকৈ গুচি আহে হ'ব আৰু কেনেকৈ আহিব মনত ৰাখিবা যে ফকাছৰ মাজেদি যিটো হেৰিয়ত যায় সেইটো লাইনত সি উভতি আহে হ'ব এনেকৈ ঠেকা খাই আহে আৰু ইয়াতো সেনেকৈ বহাই দিলে তাৰমানে আল্টিমেটলি কি হয় এনেকৈ মনত ৰাখিব লাগে যে ঠেকা খাই গুচি যায় ইয়াত ঠেকা খাই ওপৰলৈ উফৰি যোৱাৰ নিচিনাকৈ যায় উত্তল দপনৰ হ'ব আৰু তাক আপাতভাৱে বহাই দিলে ক'ত কাটিবগৈ সিহঁতক কাৰণ কি এইপিনেতো এইডৰা ৰশ্মি কেইটাকটি কৰা কেতিয়াও সম্ভৱ নহয় গতিকে ইহঁতে কেতিয়াও সৎ প্ৰতিবিম্বৰ সৃষ্টি কৰিব নোৱাৰে হ'ব গতিকে ঠেকা খাই গুচি আহে গুচি আহি পেলাই তাহাঁতক আপতভাৱে যদি বহাই দিওঁ সিহঁতে কি কৰিব ফ'কাছত গৈ কাটিব আৰু এইটো যিটো হ'ব সেইটো আগতেও আমি জানো যে অৱতল লপনাটো কি হয় অসীমত ৰাখিলে ফ'কাছতে গঠন হয় কিন্তু আমাৰ যিটো প্ৰতিবিম্ব সৃষ্টি হ'ব তাৰ প্ৰকৃতি বেলেগ বেলেগ কিন্তু তাত কি হয় একদম প্ৰকৃতভাৱে কটাকটিটি কৰিছে ইয়াত আপাতভাৱে কটাকটিটি কৰিছে গতিকে প্ৰকৃতভাৱে কাটাকটি হ'লে সৎ প্ৰতিবিম্ব আৰু ইয়াতো যদি খুব সৰু সৰু সৃষ্টি হ'ব কিন্তু ই প্ৰতিবিম্বটো কি হ'ব অসৎ হ'ব কাৰণ কি আপাতভাৱে কাটাকটি কৰিছে বুজিছা আৰু এটা কি হ'ব উত্তৰ লপন উত্তল লপনাৰ আৰু এটা কথা আছিলে উত্তৰ লপনাৰ কণ্ডিশ্যন দুটাই থাকে এটা লক্ষ্যবস্তু অসীমত থাকিলে আৰু এটা লক্ষ্যবস্তু যিকোনো স্থানত থাকিলে হয়নে আৰু লক্ষ্য বস্তু এটা কি হ'ব যিকোনো স্থানত থাকিলে লক্ষ্য বস্তু যিকোনো স্থানত থাকিলে উত্তৰ লপনাত এই দুটা কণ্ডিশ্যনেই আছিলে ন এটা আছিলে ফ'কাছত থাকিলে আৰু এইটো হৈ গ'ল আমাৰ যিকোনো স্থানত থাকিলে যিকোনো স্থানত মানে প্ৰতিবিম্বতে আমি কোনোবা এটা স্থানত লৈ লওঁ ধৰি ল'লোঁ মই প্ৰতিবিম্বয়টো এইখিনিতে আছে বুলি ধৰিছোঁ উখিলেই হ'ল কাৰণ কি ইয়াততো আৰু চি আৰু এফৰ কথা এইপিনে নাহে কাৰণ কি চি আৰু এফবিলাক সি পিনে থাকি গ'ল বোলে চিৰ মাজত থকা অসীমৰ মাজত থকা এনেকুৱা বুলি কথা নাহে আৰু যিকোনো অৱস্থানত লৈ লোৱা গতিকে সদায় এডাল কি হ'ব এনেকৈ যাব এডাল ৰশ্মি সদায় ইয়াৰ সমাদলৈকে যাব সমাদৰ এষাডাল কি হ'ব কেনেকৈ উফৰি যাব এনেকৈ উফৰি যাব উফৰি গৈ পেলাই সি সদায় ফকাশৰ মাজেদি যাবই লাগিব দেই আৰু এডাল কি আঁকিব আৰু এডাল আমি সদায় চিৰ মাজেদি যাবলৈ চাওকে আঁকিম দেই যাতে এইখিনিৰ পৰা মই এনেকৈ বঢ়াই দিছোঁ আৰু এইখিনি কি হ'ব যাতে চিৰ মাজেদি যোৱাৰ নিচিনা কৰিছোঁ কিন্তু সিপেনে পাৰ হৈ যাব নোৱাৰে ইয়াতে ঠেকা খাই চিৰ মাজেদি গ'লে ঠেকা খাই আকৌ সেইটো দিশতে গুচি আহিব কিন্তু ইহঁতক কটা কট কৰিলে সেই পিনে ডাপোনৰ পিছফালে বহাই পেলাই কাকাকট কৰা হ'ল একচুৱেলি মই এই লাইনডাল পিছত বহাইছোঁ কিন্তু মই আকৌতে কি হৈ গৈছোঁ যিহেতু মই এইডাল সমান্তৰালকৈ আহিব লাগিব ন এইডাল সমান চৰি এনেকৈ যেনেকৈ যাব সেইটোৱে সেই যাব লাগিব বোলে এডাল গৈ পেলাই এডাল এনেকৈ আহিব লাগিব সেনেকুৱা নোৱাৰিব একেডাল লাইন ষ্ট্ৰেইট লাইন তাৰমানে গতিকে কি হ'ব ক'ত কাটি লাগে সেইখিনিত কাটি লাগে কাটি লাগে কটা কটি কৰা বিন্দুটোৰ ওপৰৰ মূৰ হ'ব কাৰণ এই দুডাল ইয়াৰ পৰা ওলাইছে য'ত কেইটা কটি কৰে সেইটো তাৰ মোৰ হ'ব তাৰমানে এইডালত যদি মই নাম দিওঁ এ বি তেতিয়াহ'লে সেইটো হ'ব এ প্ৰাইম বি প্ৰাইম গতিকে চোন ইয়াতকৈ সদায় সৰুৱেই হ'ব গতিকে উত্তৰ লপনাই যদিও ঔষধ প্ৰতিবিম্বৰ সৃষ্টি কৰে কিন্তু সদায় সি সংকুচিত প্ৰতিবিম্বৰহে সৃষ্টি কৰে মনত ৰ'ব ঠিক আছে গতিকে এইখিনি আছিল আমাৰ ৰশ্মিচিত্ৰ এতিয়া আমি অলপ চীনৰ বিষয়ে কৈ লওঁ মই কেনেকৈ আমি অংকবিলাক কৰিব লাগিব আৰু এটা বা দুটা অংক আমি কৰিবলৈ চেষ্টা কৰিম হ'ব ফৰ্মুলেইটা কৈ লওঁ দাপোনৰ অংক কৰিবলৈ হ'লে আমি এটা সূত্ৰ জানিব লাগিব সেইটো হৈছে এইটো হৈছে দাপোনৰ সূত্ৰ ওৱান বাই এফ ইজুকেল ওৱান বাই ইউ প্লাছ ওৱান বাই ভি আৰু ইয়াৰ কিছুমান চিনৰ নিয়ম আছে চিনৰ নিয়মবিলাক কিতাপত কেনেকৈ দিছে মই নেজানো মই কিন্তু কি কৰোঁ মই মোৰ মতে শিকাম কেনেকৈ শিকাম চাওচোন আমি এটা কাৰ্ডেজিয়েন কৰ্ডিনৰ মানে যিটো আমি স্থানাংগ জামিতি ব্যৱহাৰ কৰোঁ সেই স্থানাংগ জামিতিৰ মতে আমি ইয়াৰ চিনবিলাক ল'ম এফে কি বুজে ফ'কাছ যজ্ঞ গতিকে আমি ফ'কাজ যোগ্য বুলি ক'লে জানো মই ধৰি লৈছোঁ ইয়াৰ নীতি নিয়মবিলাক অকণমান শিকি লৈছোঁ দেই এই ফৰ্মুলাটো মনত ৰাখি ল'বা আৰু এটা ফৰ্মুলা আছে দাপোনৰ কাৰণে দাপোনৰ কাৰণে বিবৰ্ধন উলিওৱা এটা ফৰ্মুলা আছে বিৱৰ্ধন বিবৰ্ধন উলিওৱা বিৱৰ্ধনক এমে বুজায় দেই তাৰমানে বিবৰ্ধনে কি বুজায় যিটো প্ৰতিবিম্ব হ'ব লক্ষ্য বস্তু হ'ব লক্ষ্য বস্তু হ'ব প্ৰতিবিম্ব কিমান গুণ ডাঙৰ বা কিমান গুণ সৰু সেইটো বুজায় সেই বিবৰ্ধনৰ ফৰ্মুলাটো হৈছে এম ইজ ইকুৱেল এইটছ টেছ বাই এইচ ইকুৱেল মাইনাছ ভি বাই ইউ এইটো এটা ফৰ্মুলা এইটছে কি বুজায় এইটছ আৰু এইট্সডে বুজায় এইট্ছে সদায় বুজায় যিটো এইট এইটছ টুক এইট্ছ দেশে কি বুজায় যিটো আমাৰ লক্ষ্য প্ৰতিবিম্ব থাকিব প্ৰতিবিম্বৰ আকাৰ বুজায় প্ৰতিবিম্বৰ আকাৰ পঢ়িম আমি পিছত আমি চামি আৰু এইটছে কি বুজায় এইটো এইটচ দেই এইটো এইটছ দিছ ইজ এইটছ এইটছে কি বুজায় লক্ষ্য বস্তুৰ আকাৰ লক্ষ্য বস্তু এটা কিমান ওখ দেই লক্ষ্য বস্তুৰ আকাৰ আৰু ই ভি আৰু ইউটো গম পাইছোঁ ইতিমধ্যে ওপৰৰ পৰা আমি ভিয়ে কি বুজিছোঁ ইউৱে কি বুজিছে লক্ষ্য বস্তুৰ দূৰত্ব আৰু প্ৰতিবিম্বৰ দূৰত্ব ঠিক আছে গতিকে মই ইয়াৰ নীতি নিয়মবিলাক চাই লৈছোঁ চোৱাচোন ধৰি লৈছোঁ মই এইখন কি হয় এখন এখন অৱতল দাপোনৰ কাৰণে মই নীতি নিয়মবিলাক চাবলৈ গৈছোঁ অবতল দাপোনখন এনেকুৱা আৰু য'ত পি থাকে মই সেইটো মনতে ৰাখিব দিছোঁ কি হয় এইডাল এক্স এক্সি মুখ্য অক্ষ মুখ্য অক্ষডালক সদায় মই এক্স এক্সিছ বুলি ৰাখিব দিছোঁ আৰু পিটোক মূলবিন্দু হিচাপে ৰাখিব দিছোঁ হয়নে আৰু পৰলি এইটো ৱাই এইটো ৱাই ডেছ আৰু যিখন আমাৰ অৱতাল লাপোন অৱতাল লাপোনৰ কাৰণে এফ এ হওক বা চিয়েই হওক এইবিলাক সদায় কোনটো চাইডে থাকে এইটো চাইডে থাকে মানে এপিনে কি হয় নিগেটিভ এক্স এক্সাইডত সদায় মনত ৰাখিবা যোনবিলাক আমাৰ কি হয় এফ ইউ ভি বা আৰ এইবিলাক সদায় আমাৰ এক্স অক্ষত জোখা হয় জোখা হয় দেই এক্স অক্ষত জোখা হয় আৰু এইথছ আৰু এইথছ টেষ্টটো ৱাই অক্ষত জোখা হয় ৱাই অক্ষত জোখা হয় এই কথা দুটা বনাই ৰাখিবা হ'ব এইচ আৰু এইচ টো ওপৰলৈ কিমান যাব তললৈ কিমান যাব এক্স ৱাইবিলাক সদায় আমি এপিনে তাৰমানে এফ কিমান এপিনে আছে কিমান শিপিনী আছে বা ইউটো কিমান এপিনে আছে কিমান শিপিনী আছে সেইটো এক্সক্ষত এক অক্ষত জোখা মেলা কৰা হয় হ'ব তাৰপিছত এফটো ইয়াৰ কাৰণে কি হ'ব পি আৰু এফৰ দূৰত্বটোকে আমাক কি বুলি কোৱা হয় ফ'কাছ দূৰত্ব বুলি কোৱা হয় ফ'কাছ দক্ষ বুলি কোৱা হয় হয়নে পিৰ পৰা এফলৈ যিমান দূৰত্ব থাকে সেইটোকে আমাক এফ বুলি কোৱা হয় হয়নে আৰু আৰ কি বস্তু ইতিমধ্যে মই শিকি আহিছোঁ এইটো এফ বুলি কোৱা হয় যে চিৰ পৰা পি লৈ যিটো দূৰত্ব সেইটোক আৰ বুলি কোৱা হয় আৰু আৰ আৰু এফৰ আৰু এটা সম্বন্ধ আছে এফ ইজুকেল সদায় কি হয় আৰ বাই টু বিয়াস্য তাৰমানে আমি পঢ়িছোঁ নহয় ব্যাসাৰ্ঢ্যটো কি বস্তু চিৰ পৰা তাৰমানে এইটো ভাজকেন্দ্ৰ আছিলে ভাজক যিটো ভাজৰ বিয়া সাধ্য আৰটো ন চিৰ পৰা পি লৈ যিটো দূৰত্ব হ'ব সেইটোক আমাৰ ভাজৰ ব্যাসাৰ্ধ বুলি কয় আৰে ব্যাস বুজে হ'ব গতিকে সেইটো আছিলে আৰু তাৰ আধাটোৱে কি হয় আমাক ফ'কাছ হয় তাৰ আধাটোৱে ফ'কাছ হয় গতিকে এফ ইজুকেল আৰ বাই টু গতিকে ইয়াৰ কাৰণে চোৱাচোন এইবিলাক চব এপিনে থাকিব গতিকে এখন অৱতল আপোনাৰ বাবে এফো নিগেটিভ হ'ব আৰু আৰো নিগেটিভ হ'ব সদায় নিগেটিভ হ'ব ঠিক আছে সদায় নিগেটিভ হ'ব মনত ৰাখিব সদায় মাইনাছৰ হ'ব ভেলুকেইটা যিকেইটা আমি লওঁ কৈ নিদিলোঁ আমি মাইনাছ বুলি ধৰিব লাগিব আৰু ইউটো সদায় এপেনেই ৰখা হয় ইউবিলাক কিমান দূৰত্ব ৰখা তাৰমানে ইউ মানে কি যে লক্ষ্য বস্তুটো য'ত থাকে তাৰ পৰা এই মূলবিন্দুলৈ মূলবিন্দু মানে পি পি লৈ যিটো দূৰত্ব থাকিব সেইটো সদায় ইউ বুলি কোৱা হয় গতিকে ইউ সদায় নিগেটিভ হ'ব হ'বনে আৰু ভিটো ডিপেণ্ড কৰিব কাৰ ওপৰত ভিটো যদি এপিনেই হয় তেতিয়াহ'লে কি হ'ব নিগেটিভ হ'ব হয়নে ভিটো যদি এইটো চাইডে থাকে আৰু ভিটো যদি ওচৰৰ পাইলে সিপেনে গুচি যায় নহয় ভিটো যদি সিপিনে হয় কি তেতিয়া এই দূৰত্বটো কি হ'ব পজিটিভত আহিব দেই ভি দূৰত্বটো মানে প্ৰতিবিম্বটো ক'ত গঠন হয় তাৰপৰা কীৰ পৰা সেইটো দূৰত্ব যদি সিপিনে যায় পজিটিভত যাব আৰু ভিটো যদি কেনেবাকৈ এইপিনে হয় তেতিয়াহ'লে এইখিনি পৰা এইখিনি দূৰত্বত এইটো ভি হ'ব ভিটো সদায় নিগেটিভত আহিব আৰু ভিটো পজিটিভ নিগেটিভ হ'লে আমি কি গম পাই যাওঁ এইটো আগৰ ভিতৰত কোৱা হৈ আছে চাবা দেই এইখিনি কথাখিনি আগৰ ভিতৰত ডিটেইলছ কৰা হৈছে যিকেইটা ডেছক্ৰিপশ্যনত লিংক আছে সেইটা চাবা যদি ভিটো নিগেটিভ হয় আমি গম পাম যে এইটো চাইডে থাকিব অৱতল লৈ এইটো চাইডে সদায় কি কৰে সৎ প্ৰতিবি গঠন কৰে হয়নে কেনেবাকৈ ভি যদি নিগেটিভত ওলায় গতিকে ইয়াৰ পৰা আমি এটা অনুসিদ্ধান্তত উৎপন্ন হ'ব পালোঁ যে ভি যদি দাপোনৰ ক্ষেত্ৰত ভিটো যদি কেনেবাকৈ নিগেটিভত ওলায় তেতিয়াহ'লে সি সদায় কি হ'ব সৎ হ'ব হ'ব প্ৰতিবিম্বৰ পগেটিভ গম পাব আৰু সৎ হ'লে সদায় ওলোটা হ'বই ঠিক আছে আৰু সেনেকৈ ভিটো যদি সিটো চাইডে ওলায় ভি ইমান যদি পজিটিভ ওলায় তেতিয়াহ'লে আমি গম পাম যে ভি প্ৰতিবিম্বটো কি হ'ব ঔষধ হ'ব আৰু ঔষধ হ'লে সদায় থিয় হ'বই ঠিক আছে গতিকে এইখিনি আছিলে আমাৰ দাপোনৰ নিয়ম আৰু সেনেদৰে যদি আমাৰ উচ্চতাটো দিয়া হৈ থাকে তেতিয়াহ'লে লক্ষ্যবস্তুৰ উচ্চতাটো ইমান সদায় লক্ষ্য বস্তুৰ যিটো উচ্চতা তাৰমানে এইডছ এইডছটো সদায় পজিটিভ হ'ব কি হয় কাৰণে ওপৰলৈ ৰখা হয় ৱাই অক্ষত চোৱা হয় ইয়াত হয়নে আৰু কেনেবাকৈ যদি সি তললৈ ওলায় লক্ষ্য বস্তুৰ যদি আমাক কি হয় উচ্চতাটো দি দিয়া হৈ থাকে তাৰমানে কিমান ঔষধেই এইড্ছ আৰু এইটছ ডেছটো সেইটো আমাৰ কি হয় থাকে ৱাই অক্ষত জোকা হয় গতিকে সি নিগেটিভ হ'ব কাৰণ কি পিপিনে ৱাই ডেছ থাকে নে ৱাই অ' ৱাই ডেছ এপিনে আমাৰ নিগেটিভত জোখা হ'ব সদায় কি হয় যদি কেনেবাকৈ সদ হয় এই এইডছটো কি আহিব নিগেটিভত আহিব আৰু যদি ওপৰলৈ মুখ কৰি থাকে থিয় হৈ থাকে এইডছটো সদায় পজিটিভেই আহিব সি যোনপেনেই নাথাকো এইপিনে থাকোঁ সেইপিনে থাকোঁ কাৰণ কি ৱাই অক্ষত জোখা হয় হ'ব গতিকে এইখিনি আছিলে আমাৰ উত্তল দাপোনখনৰ কাৰণে সেই উত্তল দাপনৰ কাৰণে ঠিক সেনেকুৱা উত্তৰ দাপোনৰ পৰা এফটো শিপিনে থাকিব আৰুটো শিপিনে থাকিব আৰু প্ৰতিবিম্বনটো কথাখিনি একেখিনি কথা হ'ব ইমানখিনি কথা আৰু যদি সেইটো নাজানে উত্তল দাপনৰ কাৰণে তলত দাপোনৰ কাৰণে গোটেইকেইটা ডিটেইলছত কোৱা হৈ আছে গতিকে মই ইমান আৰু কৈ নাথাকোঁ কাৰণ কি আগত যিহেতু ভিডিঅ'টো আছে আগৰ ভিডিঅ'কেইটা আৰু ইয়াৰে আমি কেতিয়াবা অংক কৰিবলৈ চাওঁ দুই এটা পা আজি যিমান পাওঁ আৰু আজি অংককেইটা কৰিম চাওঁ হাঁ নেক্সট অংক এটা চাওঁ কি দিয়া হৈছে বাহন এখনৰ পিছলৈ চোৱা উত্তল দাপোন এখনৰ ভাজৰ ব্যাস্থ্য তিনি মিটাৰ হাজৰ ব্যাসাৰ্ধ মানে আৰ্টো দিয়া হৈ আছে ব্যাসাৰ্ধ বুলি কওঁতে আৰ দেই দাপোনখনৰ পৰা পাঁচ মিটাৰ দূৰত্বত থকা বাছ এখনৰ স্থান তাৰমানে প্ৰতিবিম্বৰ স্থান বাছখন মানে কি হয় যিটো আমি যিখন ক'ত থাকিব তাৰমানে দাপোনখনৰ পৰা পাঁচ মিটাৰ দূৰত্বত থকা ঠিক আছে তাৰমানে লক্ষ্য বস্তুৰ দূৰত্বটো দিয়া হৈ আছে দাপোনখনে কি কৰিব প্ৰতিবিম্বৰ সৃষ্টি কৰিব নহয় সেই প্ৰতিবিম্বটোৰ তাৰমানে স্থান উলিয়াব দিছে বাছখন আইনাখনত মই কিমান দূৰত দেখিম আৰু প্ৰকৃতি আৰু আকাৰ নিৰ্ণয় কৰা হ'ব সেইকেইটা আমাক উলিয়াবলৈ দিছে কিন্তু তাৰ আগতে মই এইখিনিতে আৰু এটা কথা কৈ থওঁ যে কেতিয়াবা পৰীক্ষাত সোধে কেতিয়াবা মানে সোধেই সেইটো কুৱেশ্যন খুব ইম্পৰ্টেণ্ট কুৱেশ্যন যে আমি বা বাহন এখনৰ যান বাহনৰ আমি পিছলৈ চাবলৈ যিখন দাপোন ব্যৱহাৰ কৰোঁ সেই দাপোনখন কি সেই দাপোনখন হৈছে উত্তল দাপোন আৰু কিয় ব্যৱহাৰ কৰা হয় কাৰণটো কি হ'ল এক নম্বৰ কাৰণটো হৈছে উত্তল দাপোনে সদায় থিয় প্ৰতিবিম্বৰ সৃষ্টি কৰে সেইটো খাটাং থিয় প্ৰতিবিম্বৰ সৃষ্টি আমি চাবলৈ ভাল হয় যদি আমি দাপোনখনত কি হৈ থাকে বোলে মূৰকেইটা ওপৰলৈ আছে ভৰিকেইটা তল তেনেকুৱা ধাৰণে মূৰকেইটা তললৈ আছে ভৰিকেইটা ওপৰলৈ খোজকাঢ়ি আছে তেতিয়াহ'লে আমি অসুবিধা হৈ যাব মানে চব খেলি মেলি হৈ যাব গতিকে কি হ'ব সেইকাৰণে অসৎ প্ৰতিম্বৰ সৃষ্টি কৰে থিয় প্ৰতিব্ব গতিকে যেনেকৈ থাকে সেনেকৈয়ে দেখোঁ সেইটো এটা খুব সুন্দৰ কথা আৰু এটা কি হয় উত্তৰ দাপোনে কি হয় খুব সৰু সৰু তাৰমানে যিকেইটা অ অসৎ প্ৰতিবিম্বৰ সৃষ্টি কৰে সেইবিলাক সৰু কোৱা হয় সৰু কোৱা কাৰণে উত্তল দাপোনৰ ক্ষেত্ৰত ফিল্ড অফ ভিউটো বহুত ডাঙৰ হয় ফিল্ড অফ ভিউটো মানে দৃষ্টি তাৰমানে যিমানখিনি বহুত কিমান এৰিয়া এটা পিছত দাপোনখনে কিমান এটা এৰিয়া কভাৰ কৰিছে পিছৰ কিমান এটা এৰিয়া গতিকে সি বহুত ডাঙৰ এৰিয়া এটা কি কয় পিছলৈ চাবলৈ কভাৰ কৰে দৃষ্টিক্ষেত্ৰ বুলি কয় অসমীয়াত একদম সম্পূৰ্ণ কথাটো হ'ল যে উত্তল দাপোনৰ দৃষ্টিক্ষেত্ৰ বহল বহুত ডাঙৰ অৱতল দাপোনৰ ক্ষেত্ৰত সেনেকুৱা নহয় বা অৱতল দাপোনে ওচৰত থাকিলে আঁতৰত থাকিলে কি কৰিব ঔষধ প্ৰতিম্বৰ সৃষ্টি কৰি দিব ওচৰলৈ অহাৰ লগে লগে ঔষধ প্ৰতিম্ভ চব বিলাক খেলি মেলি কৰিব গতিকে অবতল দাপন সেইকাৰণে ব্যৱহাৰ কৰে আৰু আমাৰ সমতল দাপোন কিয় নহয় মানুহে সুধিব পায় যে সমতল দাপোনোতো অসৎ প্ৰতিবিম্বৰ সৃষ্টি কৰে কিন্তু সমতল দাপোন আমি কিয় ব্যৱহাৰ নকৰোঁ সমতল দাপোনৰ দৃষ্টিক্ষেত্ৰখন সমাৰমানে সমান লক্ষ্যবস্তু যিমানখিনি দেৰিয়া হ'ব হেৰিটোৰ আমি সিমানখিনিয়ে দেখা পাম বুজি পাইছা গতিকে ইয়াৰ ক্ষেত্ৰত দুয়োটা আমাৰ সুবিধা আছে অসৎ প্ৰতিম্বও সৃষ্টি কৰে লগতে ইয়াৰ দৃষ্টিক্ষেত্ৰও বহুত বহল গতিকে উত্তৰটো সেনেকৈয়ে লিখিবা যে যিহেতু উত্তল দাপোন এখনৰ কি হয় উত্তল লাপোন এখনে অসৎ প্ৰতিম্বৰ সৃষ্টি কৰে তদুপৰি ইহঁতৰ দৃষ্টিক্ষেত্ৰ বহুত বহল গতিকে যান বাহনত পিছফালে চাবলৈ যান বাহনৰ চালকে সদায় উত্তল দাপোন ব্যৱহাৰ কৰে ঠিক আছে সেইটো কথা কৈ থলোঁ বাৰু এতিয়া আমি অংকটোলৈ আহোঁ বাহন এখনৰ পিছলৈ চোৱা উত্তৰ লেপুণৰ ভাজৰ বিয়া খাদ্য তিনি চাৰিটা এতিয়া উত্তৰ দাবুণ বুলি ক'লে কেনেকুৱা হয় উত্তৰ লেপু বুলি কেনেকুৱা মনলৈ একদম ছবিটো আহিবই লাগিব আহিছেই চবৰে উত্তৰ লাবোণৰ ভাজৰ বিয়া খাদ্য হওক বা যি হওক চি হওক এ হওক চব এপিনে থাকে তাৰমানে আৰ টু এপিনে থাকিব এফ টু এপিনে থাকিব গতিকে সিপিনে থাকিলে সদায় কি হ'ব আমাৰ পজিটিভ হয় কাৰণ কি এটা এক্স এক্সিছ হ'লে এপিনে এক্স থাকে ন এপিনে এক্স প্ৰাইম থাকে গতিকে এইটো আমি এইখিনিৰ পৰা যদি দাপোনখন এনেকুৱা থাকে এইখিনিতে পি হয় তেতিয়া সিপিনে থাকিব গতিকে চববিলাক কি হ'ব পজিটিভ হ'ব হয় মনত নাৰাখিলেও চলে তাৰমানে গতিকে দিয়া আছে আমাৰ আৰটো কিমান দিয়া হৈ আছে স্মল আৰটো দিয়া হৈছে তিনি মিটাৰ প্লাছৰ হয়নে আৰু কি হয় আৰটো প্লাছৰ তিনি মিটাৰ কাৰণ কি সিটো ছাইডে আছে আৰু আমি আৰ দিয়া থাকিলে আমি এফটো লগাৰ লগত উলিয়াই ল'ব পাৰোঁ আমি জানো যে আৰ এফ এজোকেল কি হয় আৰ বাই টু গতিকে আমাৰ কি হ'বগৈ প্লাছ থ্ৰী বাই টু ইমান মিটাৰ কটা কথা নগ'লে এনেকৈ থৈ দিবা ঠিক আছে দাপোনখনৰ পৰা কিমান দূৰত্বত আছে আমাৰ পাঁচ মিটাৰ দূৰত্বত এই দাপোনখন যিখন আছে তাৰ পৰা পাঁচ মিটাৰ দূৰত্বত লক্ষ্য বস্তু এটা আছে মানে বাছ এখন আছে দেই বাছ এখন আছে আমি দাপোনখনৰ পৰা পাঁচ মিটাৰ দূৰত্ব গতিকে সেইটো যিটো দিয়া হৈছে সেইটো সদায় ইউ দিয়া হৈ থাকে আৰু ইউটো সদায় যি দাপোনেই নহওক সদায় কি থাকিব ইউটো নিগেটিভ হ'ব মনে ৰ'ব ইউটো সদায় নিগেটিভ হ'ব গতিকে মাইনাছ ফাইভ মিটাৰ তেতিয়াহ'লে আমাক কি বুলি কৈছে ভি তাৰমানে ভিটো ক'ত সৃষ্টি হ'ব প্ৰতিম্বৰ স্থান ওলাই পাইছে আৰু ভিটো ওলিয়ালে আমি প্ৰকৃতি গম পাই যাম আৰু আকাৰ আকাৰ মানে চোৱাচোন ইয়াত তাৰমানে আকাৰ বুলি ক'লে আমি জেনেৰেলি এইটছ প্ৰাইমটো পাব লাগে ন যে প্ৰতিম্বটো কিমান ওখ কিন্তু যিহেতু আমাক এইটচেই দিয়া নাই গতিকে আমি এইটছ প্ৰাইম পাব নোৱাৰোঁ এইথ ডেছ আমি ল'ব নোৱাৰোঁ গতিকে সেনেকুৱা ক্ষেত্ৰত আমি আকাৰটো সদায় বিবৰ্ধনটো উলিয়াই পেলাই থৈ দিওঁ তাৰমানে সি কিমান ডাঙৰ কিমান সৰু সেইটোকে কৰি পেলাই থৈ দিওঁ মনে ৰ'ব ইমানখিনি কথা দিয়া হৈ আছে গতিকে আমি নেক্সটখিনি কওঁ এইখিনি মই মুচি দিছোঁ দেই কাৰণ কি ব'ৰ্ডখন নাতে আৰু মুচি দিছোঁ গতিকে ইয়াৰ পিছত কি হ'ব মই যদি ফৰ্মুলা ইউজ কৰোঁ এতিয়া দাপোনৰ সূত্ৰটো কি হয় দাপোনৰ সূত্ৰটো হয় ওৱান বাই এফ ইকুৱেল ওৱান বাই ইউ প্লাছ ওৱান বাই ভি ঠায়ে ঠায়ে বহাই যোৱা ওৱান বাই জেগাত ওৱান এফৰ ভিলো কিমান আছে এইটো প্লাছ থ্ৰী বাই টু তাৰমানে প্লাছডাল মই ইয়াত নাপাতোঁ আৰু তাত চিনপাততে পাতিছোঁ দিয়া থকা বস্তুত গতিকে এইটো হ'ব আৰু ইউ মান কিমান আছে ইউ মান দিয়া হৈছে মাইনাছ ফাইভ প্লাছ ওৱান বাই ভি অঁ এইখিনি মই চি দিওঁ মই ভি উলিয়াব লাগে ঠিক আছে এইটোৰ ওপৰত তলৰ ওপৰত আছে দুইটো ওপৰলৈ উঠি যাব ন দুইটো ওপৰলৈ উঠি যাব ডাইৰেক্ট উঠাই নিব পাৰা বা এইটো এনেকৈ চাব পাৰা ওৱান আছে এইটো ইনটো কৰি দিলোঁ ইনটো কৰি দিলে টু বাই থ্ৰী হৈ যাব এনেকুৱা নিচিনা হৈ যাব মই দুইটো তলত আছে কেনে একে ওপৰলৈ উঠি গ'ল তলত থাকিব থ্ৰী হয়নে আৰু এইটো থাকিব ওৱান বাই মাইনাছডাল এইখিনিত পাতা এইখিনিত পাতা একেই কথা মই মাইনাছডাল সেই সন্মুখতে পাতি দিলোঁ ইয়াত পাতা ইয়াত পাতে ইয়াত পাতা একেই কথা গতিকে মাইনাছডাল মই ফ্ৰণ্টতে পাতিলোঁ প্লাছ ওৱান বাই ভি আৰু সেই মাইনাছটো এইপেনে লৈ আহা সংখ্যা সংখ্যা ওচৰলৈ লৈ আহা টু বাই থ্ৰী প্লাছ ওৱান বাই ফাইভ ইকুৱেল ওৱান বাই ভি এইটোকে মই উল্টাই পাতোঁ দেই ওৱান বাই ভিটো এইপিনে পাতিছোঁ কাৰণ কি মোক ভি লাগে ন গতিকে সিপিনে লওঁ তিনি আৰু পাছৰ লখাও কিমান হ'ব একে নাই মই জাষ্ট লুটিয়াই পেলাই পাতিছোঁ বুলি ধৰিলোঁ এনেকৈ ঘূৰাই পেলাই পাতিছোঁ তিনি আৰু পাঁচৰ কিমান লখাও কিমান হ'ব পোন্ধৰ তিনিয়ে কাটিলে পাঁচ বা পাঁচটো ওপৰত দি দিলোঁ পাঁচ দুগুণ দহ প্লাছ পাছে ইয়াক কাটিলোঁ তিনিবাৰ সেই তিনিটো একক দিলোঁ তিনি একগুণ তিনি মানে ওৱান বাই ভি ক'লে আমাৰ কিমান লাগে ওপৰত থাকিব তেৰ থাৰ্টিন বাই ফাইভ কিন্তু মোক লাগে কি ভি হে ওৱান বাই ভি লাগে জানো নালাগে মোক ভি লাগে ভি লাগিলে মই কি কৰি দিম দুই পিনে লুটিয়াই দিম ৰেচিপেল কৰি দিলে এইপিনে ভি বাই ওৱান আহিব তলত ওৱানটো নাপাতিম ন বা ক্ৰছ পদাকো কৰি দিব পাৰা তাতকৈ মই সেইটো লুটিয়াই দিওঁ তেতিয়া ভাল হ'ব লুটিয়াই দিয়া ভিটো ওপৰলৈ গ'ল ওৱানটো ক'লে আহিব তললৈ সেনেকৈ পোন্ধৰটো ওপৰলৈ যাব তেৰটো ক'লে আহিব ইমান ইমান মিটাৰ দশমিকলৈ লৈ যোৱা দশমিকলৈ যোৱা মই এনেকেই থলোঁ গতিকে ভিটো আমাক কিহৰ ধৰি ল'লে পজিটিভ হয় গতিকে আমি কি প্ৰতিবিম্বৰ স্থানটোতো আমি গম পাই গ'লো প্ৰতিবিম্বৰ স্থান কি হ'ব প্ৰতিবিম্বৰ স্থান প্লাছ দিলোঁ প্লাছডাল দিলে তাৰমানে এটা শব্দ লিখিব নালাগে কিহৰ কাৰণে মই কৈছোঁ প্লাছডাল দিলে তাৰমানে আমি বুজিম সিটো চাইডে আছে মানে দাপোনৰ পিছফালে আছে বুজি পাইছা নে দাপোনখন এনেকুৱা সন্মুখৰ পৰা ইউটো আছে তাৰমানে প্লাছ দিলে প্লাছ দিয়া মানে সিপেনে গুচি গ'ল গতিকে দাপোনৰ পিছফালে বুলি শব্দটো লিখিব নালাগে প্লাছডাল চিন্ডাল দি দিলে হ'ল আৰু প্লাছ ওলালে আমাৰ প্ৰতিবিম্বৰ প্ৰকৃতিও গম পাই যাম প্ৰতিবিম্বৰ প্ৰকৃতি কি হ'ব দাপোনৰ ক্ষেত্ৰত যদি কেনেবাকৈ ভিটো প্লাছ ওলাল শিপেনে থাকে শিপেনে থাকিলে সদায় কি হয় অসৎ অসৎ হ'লে আৰু কি হ'ব অসধ হ'লে আৰু থিয় লগতে হ'বই প্ৰকৃতিটো কি হ'ব অসধ আৰু থিয় আৰু মোক কি উলিয়াব লাগে আকাৰটো উলিয়াব লাগে আকাৰটো আমি এমৰ সহায়ত উলিয়াম একৰ সহায়ত কাৰণ কি এই আৰু এইচ এছটো নাই গতিকে এমৰ সহায়ত মাইনাছ ভি বাই ইউ উলিয়াম মাইনাছৰ জেগাত মাইনাছ ভি ভেলু আছে সেইটো ফিফটিন বাই থাৰ্টিন ইউমান আছে পাঁচ হয়নে গতিকে মাইনাছ আছে মাইনাছ পোন্ধৰটো পোন্ধৰ আছে এই তেৰটো তললৈ গুচি আহিব কাৰণ কি তলৰ বস্তু বা এনেকৈও ভাবিব পাৰা তোমালোকে এনেকৈ ভাবিব পাৰা যে ফিফটিন বাই থাৰ্টিনটো আছে মই এই যিটো মুখ্য আমাৰ হৰণ চিন হেল্ল'ক মই কি কৰিলোঁ পূৰণ কৰি দিলোঁ তেতিয়া ওৱান বাই ফাইভ হৈ যাব হয়নে এনেকৈও ভাবিব পাৰা মই কি কৰোঁ পাত তেতিয়া তেৰ আৰু পাঁচটা একেলগে ন বহিব জানো ঠিক আছে মই তেৰটো তললৈ লৈ গুচি আহিলোঁ তেৰ পূৰণ পাঁচ পাঁচে পোন্ধৰ কাটিলোঁ কিমান পাঁচ তিনি গুণ পোন্ধৰ গতিকে কিমান ল'বগৈ মাইনাছ থ্ৰী বাই থাৰ্টিন মাইনাছ কিহৰ কাৰণে ওলাইছে সদায় মনত ৰাখিবা এমৰ ভেলু যদি মাইনাছত ওলায় সি ঔষধ হয় ওলাব দেই ঔষধ হোৱাৰ কাৰণে এমৰ মানটো মাইনাছত ওলাইছে সেইটো এটাও কথা মই নক'লোঁ দাপোনৰ ক্ষেত্ৰত এমটো যদি মাইনাছত ওলায় তেতিয়াহ'লে ঔষধ হয় দেই আৰু যদি কেনেকুৱা এমটো প্লাছত ওলায় প্লাছ যি কিবা এটা ওলাও আৰু যি নোলাও সেইটো সৎ হয় গতিকে চোৱাচোন আমি কি হ'ব যিটো আমাৰ প্ৰতিবিম্ব হ'ব সেইটো এইটো কেনেকুৱা এটা অনুপালোঁ মাইনাছটো যদি বাদ দিয়ে সেইটো এটা কি হয় আমাৰ প্ৰকৃত ভগ্নাংশ প্ৰকৃত ভগ্নাংশবিলাক সদায় কি হয় একতকৈ সৰু বুজি পাইছেনে প্ৰকৃত ভগ্নাশবিলাক সদায় একতকৈ সৰু আৰু এক কেতিয়া যেতিয়া সমান সমান হয় ভি আৰু ইউটো সমান সমান হ'ব ন ভি আৰু ইউ সমান সমান হৈ গ'লে এক হৈ যাবই আমাৰ মানুহটো ইয়াত যিহেতু একতকৈ সৰু ওলাইছে গতিকে যিটো প্ৰতিবিম্ব হ'ব সেইটো সদায় সৰু হ'ব আৰু যদি একতকৈ ডাঙৰ ওলায় প্ৰতিবিম্বটো সদায় বিবৰ্ধিত হয় গতিকে ইয়াত বিবৰ্ধিত আমাৰ প্ৰতিবিম্বটো সংকুচিত হ'ব তাৰমানে আমি এটা কথা এনেকৈ লিখিব পাৰোঁ সেইপিনে লিখি দিছোঁ তেতিয়া প্ৰতিবিম্বৰ আকাৰ লক্ষ্য বস্তুতকৈ প্ৰস্তুতকৈ থ্ৰী বাই থাৰ্টিন গুণ সৰু দেই এই কথাটো সেইটো তাৰমানে লিখোঁ এইটো তলত মই নাই এটা কাৰণেই পেনি লিখিছোঁ ঠিকে আছে নহয় সৰু সৰু কিয় হৈছে গম পাইছানে প্ৰকৃত ভগ্নাশ হোৱা কথা যদি অপকৃত ভগ্নাশ এটা হ'লহেঁতেন তেতিয়া কি হ'লহেঁতেন আমাৰ সি ডাঙৰ হ'লহেঁতেন হ'ব ঠিক আছে এইটো অংকই আজিলৈ সামৰি দিওঁ আৰু তেতিয়াহ'লে নেক্সট আমি আৰু ইয়াৰ পৰা অলপ প্ৰব্লেম কৰিম তোমালোকে সেই চিনৰ নিয়মখিনি ভালকৈ চাবা আগৰ ভিডিঅ'কেইটাটো দিয়া হৈ আছে ঠিক আছে ধন্যবাদ